বিৰাট ৱ ৱ ৱেলম টুচন আইডিয়া আজিৰ ভিডিঅ'টোত হেল্থ ডিপাৰ্টমেণ্ট একজামৰ বাবে মক টেষ্টৰ ফাৰ্ষ্ট পাৰ্টটো ডিছকাছ কৰিব লৈছোঁ আপোনালোকে কিমানখিনি কুৱেশ্যন এটেম্ট কৰিব পাৰিছে তাই স্ক'ৰ কমেণ্ট কৰি জনাব পাৰে ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে দ্য গদুৱানা কল্ডফিল্ড ইজ ল'কেটেড ইন গডুৱানা কয়লাক্ষেত্ৰ ক'ত অৱস্থিত অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো মধ্য প্ৰদেশ গদুৱানা কয়লাক্ষেত্ৰ মধ্য প্ৰদেশত অৱস্থিত নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফ'ল'ং ইজ ইউজ ইন পেঞ্চিল নিম্নলিখিত কোনটো পেঞ্চিলত ব্যৱহাৰ কৰা হয় অপশ্যন গেটৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব গ্ৰেফাইট পেঞ্চিলত গ্ৰেফাইট ব্যৱহাৰ কৰা হয় নেক্সট কুৱেশ্যনটো হৈছে হুইচ ইজ দ্য লংগেষ্ট জিবিটৰী অৱ দ্য গংগা গংগাৰ আটাইতকৈ দীঘল উপনদী কোনখন অপশ্যন গেটৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব যমুনা গংগাৰ আটাইতকৈ দীঘল উপনদীখন হৈছে যমুনা নেক্সট কুৱেশ্যনটো হৈছে হুইচ ইণ্ডিয়ান ৰিভাৰ এণ্ট্ৰাছ বাংলাদেশ এছ যমুনা কোনখন ভাৰতীয় নদীয়ে বাংলাদেশত যমুনা হিচাপে প্ৰৱেশ কৰে অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ নদীয়ে বাংলাদেশত যমুনা হিচাপে প্ৰৱেশ কৰে নেক্সট কুৱেশ্যনটো হৈছে হুৱেৰ ইজ দ্য পাইনেল গ্লেণ্ড লোকেটেড পাইনেল গ্ৰন্থি ক'ত থাকে অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ব্ৰেইন পাইনেল গ্ৰন্থি মগজুত থাকে নেক্সট কুৱেশ্যনটো হৈছে হুইচ ৰিভাৰ ইজ নৌন এজ দ্য ৰিভাৰ অৱ লাহোৰ কোনখন নদীক লাহোৰ নদী বুলি কোৱা হয় অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ৰবি ৰবি নদীক লাহোৰ নদী বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে হুইচ ৰিভাৰ ইজ কল্ড এজ দ্য লায়ছ মাউণ্ট কোনখন নদীক সিংহৰ মুখ বুলি কোৱা হয় অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ইণ্ডাছ ইণ্ডাছ নদীক সিংহৰ মুখ বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে ডায়েলাইচিছ ইজ ইউজ টু পাৰফৰ্ম দ্য ফাংচন অফ ডায়েলাইচিছ কোনটো কাৰ্য সম্পাদন কৰিবলৈ ব্যৱহাৰ কৰা হয় অপশ্যন গেটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কিডনী ডায়েলাইচিছ কিডনীৰ কাৰ্য সম্পাদন কৰিবলৈ ব্যৱহাৰ কৰা হয় নেক্সট কুৱেশ্যনটো হৈছে হুইচ চিটিজ কল এজ দ্য হেভেন অন আৰ্থ কোনখন চহৰত পৃথিৱীৰ স্বৰ্গ বুলি কোৱা হয় অপশ্যন গেটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কাশ্মীৰ কাশ্মীৰক পৃথিৱীৰ স্বৰ্গ বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে ইন হুইচ ষ্টেট তালচাৰ থাৰ্মেল পাৱাৰ প্লেণ্ট ইজ লোকেটেড কোনখন ৰাজ্যত তালচাৰ টাপ বিদ্যুৎ প্ৰকল্প অৱস্থিত অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব উৰিষ্যা উৰিষ্যা ৰাজ্যত তালচাৰ টাপবিদ্যুৎ প্ৰকল্প অৱস্থিত নেক্সট কুৱেশ্যনটো হৈছে দ্য মেইন প্ৰটিন ফাউণ্ড ইন মিল্ক ইজ গাখীৰত পোৱা মুখ্য প্ৰটিনটো হৈছে অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কেচিন গাখীৰত পোৱা মুখ্য প্ৰটিনটো হৈছে কেচিন নেক্সট কুৱেশ্যনটো হৈছে জোৱাই ডেম হুইচ ইজ বিল এক্ৰছ লুনি ৰিভাৰ ইজ ল'কেটেড ইন হুইচ অৱ দ্য ফলয়িং ষ্টেট লুনী নদীৰ ওপৰে নিৰ্মাণ কৰা জোৱাই পান নিম্নলিখিত কোনখন ৰাজ্যত অৱস্থিত অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ৰাজস্থান লুনী নদীৰ ওপৰে নিৰ্মাণ কৰা জৱাই পান ৰাজস্থানত অৱস্থিত নেক্সট কুৱেশ্যনটো হৈছে নেফ্ৰ'লজি ইজ দ্য ষ্টাডী অৱ নেফ্ৰলজি কিহৰ অধ্যয়ন অপশ্ন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কিডনী নেফ্ৰ'লজি বিক কৰ অধ্যয়ন নেক্সট কুৱেশ্যনটো হৈছে দ্য ষ্টেট হেভিং এ লাৰ্জেষ্ট এৰিয়া অৱ ফৰেষ্ট কভাৰ ইন ইণ্ডিয়া ইষ্ট ভাৰতত বনাঞ্চলৰ সৰ্ববৃহৎ এলেকা থকা ৰাজ্যখন কোনখন অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব মধ্য প্ৰদেশ ভাৰতত বনাঞ্চলৰ সৰ্ববৃহৎ এলেকা থকা ৰাজ্যখন হৈছে মধ্য প্ৰদেশ নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলিং ইজ এণ্ড এচেঞ্চিয়েল কনষ্টিটিউট অফ ফচফৰাছ নিম্নলিখিত কোনটো ফচফৰাছৰ এক অপৰিহাৰ্য উপাদান অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব নিউক্লিক এচিড নিউক্লিক এচিড ফচফৰাছৰ এক অপৰিহাৰ্য উপাদান নেক্সট কুৱেশ্যনটো হৈছে হুইচ ৰিভাৰ ইজ কল্ড এজ দ্য মাদাৰ অৱ ৰিভাৰ কোনখন নদীক নদীৰ মাতৃ বুলি কোৱা হয় অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব মেকং ৰিভাৰ মেকং নদীক নদীৰ মাতৃ বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে আলজেমাৰ এফেক্টেড হুইচ পাৰ্ট অৱ হিউমেন বডি আলজেমাৰ মানুহৰ শৰীৰৰ কোনটো অংশ প্ৰভাৱিত কৰে অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ব্ৰেইন আলজেমাৰে মানুহৰ শৰীৰৰ মগজুত প্ৰভাৱিত কৰে নেক্সট কুৱেশ্যনটো হৈছে গুৰাণঘাট পাছ ইজ লকেটেড ইন হুইচ অফ দ্য ফলয়িং ষ্টেট অৱ ইণ্ডিয়া গুৰাণঘাট পাছ ভাৰতৰ নিম্নলিখিত কোনখন ৰাজ্যত অৱস্থিত অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ৰাজস্থান গুৰাণঘাট পাছ ভাৰতৰ ৰাজস্থানত অৱস্থিত নেক্সট কুৱেশ্যনটো হৈছে হুইচ ইনষ্ট্ৰুমেণ্ট ইজ ইউজ টু মেজাৰ ভেৰি ল' টেম্পেৰেচাৰ কোনটো সঁজুলি অতি কম উষ্ণতা জোখাৰ বাবে ব্যৱহাৰ কৰা হয় অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ক্ৰিঅ'মিটাৰ ক্ৰিঅ'মিটাৰ অতি কম উষ্ণতা জোখাৰ বাবে ব্যৱহাৰ কৰা হয় লাষ্ট কুৱেশ্যনটো হৈছে হুইচ ষ্টেট ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অব চুগাৰ কেন ইন ইণ্ডিয়া ভাৰতৰ কোনখন ৰাজ্যত সৰ্বাধিক কুঁহিয়াৰ উৎপাদন হয় অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব উত্তৰ প্ৰদেশ উত্তৰ প্ৰদেশত সৰ্বাধিক কুঁহিয়াৰ উৎপাদন হয় আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু আগৰ ভিডিঅ'বিলাক যদি চোৱা নাই ক্লিক কৰি চাব পাৰিব থেংক ইউ